মই থকা জায়গাখনৰ নাম হ'ল বৰভকতী কাঠপাৰা সত্ৰ, গাঁও হ'ল বৰভকতী। কালি প্ৰায় আনুমানিক 2 বা 3টাৰ ভিতৰত আমাৰ বনৰীয়া হাতী আহি পেলাই গোটেই ঘৰখন ভাঙি পেলাই, পাকা ঘৰখন, অৰ্থাৎ মানে গ্ৰিল ভাঙিলে আৰু খিৰিকী ভাঙিলে, এনেকৈ একো নাই আৰু, চব ভাঙিলে, মানুহকেইটা বাচিছোঁ খালি। এতিয়া ইয়াৰ বিহিত ব্যৱস্থা চৰকাৰে ল'ব লাগিছিলে, কিন্তু চৰকাৰে আজি আমি আগৰ পৰাও জনাই আছোঁ কোনো বিহিত ব্যৱস্থা লোৱা নাই। আৰু দ্বিতীয়তে হৈছে কি, ফৰেষ্টৰ গাটো ধু দিব নাই, তেওঁলোকক আমি ফোন কৰাৰ লগে লগে 10 মিনিটমানৰ পিছতে আহি পাইছেহি, আহি কি কৰিব, উপায় নাই, যিহেতু চৰকাৰৰ অৰ্ডাৰেই নাই একো তেওঁলোকক প্ৰতিৰক্ষা কৰিবৰ কাৰণে, তেওঁলোকৰ এটা কৰ্মীহে, তেওঁলোকে আহি পেলাই চাইছেহি, চাই দুখো কৰিছে। এতিয়া বৰ্তমান এই দিনৰ ভিতৰতহে তেওঁলোক আমাৰ ঘৰৰ পৰা গৈছে। এতিয়া ঘটনা হৈছে কি, চৰকাৰে ইয়াৰ এটা বিহিত ব্যৱস্থা যাতে ল'ব লাগে আমাৰ গাঁৱৰ সুৰক্ষাৰ কাৰণে। অকল মোৰ ঘৰেই নহয়, বহুতৰ ঘৰ ভাঙিছে, পাকা ঘৰ ভাঙিছে, কাৰোবাৰ তামোল গছ, নাৰিকল গছ ৰুব নোৱাৰে, চব উঠাই দলিয়াই পেলাইছে, খালী মানুহকেইটা মাৰিবলৈ বাকী আছে। সেইকাৰণে আমি আপোনালোকক অনুৰোধ কৰি জনাইছোঁ, অসম চৰকাৰে যাতে ইয়াৰ বিহিত ব্যৱস্থা ল'বৰ বাবে আমি আশা কৰিছোঁ। আৰু যিহেতু আমাৰ ইয়াত MLA হ'ল কেশৱ মহন্তদেৱ, তেখেত হ'ল আমাৰ মেডিকেল বিভাগৰ মিনিষ্টাৰ, তেখেতেও এটা আমাৰ প্ৰতি যত্ন কৰিব লাগে, গাঁওখনৰ প্ৰতি, তেখেতৰ নিজৰ ওচৰৰ গাঁও, আৰু তেখেতে এইটো চোৱাটো উচিত। আৰু যিহেতু তেখেতে আজি বাৰু তেখেতে আমাৰ ঘৰ বা গাঁৱৰ ঘৰবিলাক চাবলৈ অহা নাই, আজিলৈকে বৰভতী গাঁৱত যিমান ঘৰ দুৱাৰ ভাঙিছে কাৰো ঘৰ তেখেতে পৰিদৰ্শন কৰিবলৈ অহা নাই, সেইটো আমাৰ দুখ। যিহেতু আমি তেওঁক MLA হিচাপে আমি ইয়াৰ পৰা প্ৰতিনিধিত্ব কৰি পঠাইছিলোঁ, আৰু তেখেত এতিয়া মেডিকেল বিভাগৰ মিনিষ্টাৰ, তেখেতে অন্তত আমাক এইটো আহি চাব লাগিছিলে, কিন্তু এইটো নকৰিলে। সেইকাৰণে চাওক যাতে তেখেতো আমাৰ ওচৰলৈ আহক, চাওক সেই ঘৰবিলাক, তাৰপিছতে ইয়াৰ বিহিত বিচাৰে MLA থ্ৰুৰ পৰা চৰকাৰলৈ তেখেতে কি হেৰি কৰে, আলোচনা কৰে, সেই আলোচনা মৰ্মে আমাৰ ক্ষতিপূৰণবিলাক যাতে ৰাইজে পাব লাগে, সেইটোৱে মোৰ অনুৰোধ। পহিলা আমাৰ ভাজি ঘৰলৈ আহিছে, ঘৰলৈ আহিছে।